জামুগুৰি হাতত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত এজন। শোণিতপুৰ জিলাৰ জামুগুৰি হাতৰ জীয়াভৰলু নদীৰ তৰঙৰ সমীপত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হোৱা এক ভয়ংকৰ পথ দুৰ্ঘটনাত এজন লোকৰ থিতাতে মৃত্যু হোৱাৰ লগতে আন এজন লোক গুৰুতৰভাৱে আহত হয়। তেজপুৰ দিশৰ পৰা বিশ্বনাথ চাৰিআলি অভিমুখে আহি থকা KA03NE7380 নম্বৰৰ I-20 গাড়ীখনে বিপৰীত দিশৰ পৰা আহি থকা AS02AB2716 নম্বৰৰ পালচাৰ বাইকখনক খুন্দা মৰাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাত মৃত্যু হোৱা যুৱকজন নগাঁৱৰ গৰাজনৰ আনছুৰ আলী বুলি জানিব পৰা গৈছে। গুৰুতৰভাৱে আহত আনজন যুৱকক চিকিৎসাৰ বাবে তেজপুৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে। আমি ফোনযোগে গম পালোঁ এখন তেজপুৰৰ পৰা চাৰিআলি অভিমুখে এখন I-20 গাড়ীখন আহিছিলে, প্লাছ বিপৰীত দিশৰ পৰা এই পালচাৰ বাইক এখন। তেওঁলোকে জামগুৰি চাইডৰ পৰা তেওঁলোকে তাৰমানে নগাঁও যাবলৈ আহিছিলে। তাৰপিছত গাড়ীখনৰ ভুল নাই বাৰু, বাইকখন তাৰ ৰং চাইডে আহি পেলাই গাড়ীখন মাৰি পেলাই 6-7জন স্পটত হৈছে আৰু লগৰজন অলপমান জখমী হৈছে। হয় হয়, বৰ্তমান আমাৰ বালিপাৰা PHC নিয়া হৈছে, তাৰপৰা ধৰি লওক আমাৰ TMC নিয়া হ'ব। আমি তেজপুৰৰ পৰা লখিমপুৰ যাম বুলি আহি আছিলোঁ। আহি থাকোঁতে এইপিনৰ পৰা এখন বাইকখন গৈছে আৰু বেকৰ পৰা এখন গাড়ী, সৰু গাড়ী, কি গাড়ী মই ইমান চোৱা নাই, সেইখনে খুন্দা মাৰি পিনি আমাৰ গাড়ী ফ্ৰণ্টত বাইকখন মান দুটা পেলাই দিলে। আমাৰ গাড়ী ফ্ৰণ্টত পেলাই দিলে, আমাৰ গাড়ী একেবাৰে ইমান ওচৰত পেলাইছে, শ্বৰ্ট ডিষ্টেঞ্চত পেলাইছে। সেইটো কাৰণে আমাৰ গাড়ীখন ৰাখিব নোৱাৰিলে তাৰ কাৰণে। জামুগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ জেনি। মুকলি হল ডাটা মেশিনৰ নতুন শ্ব'ৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।